সন্ধিয়াটো হৈ অহাৰ লগে লগে কিবা এটা খাবলৈ মন যায়, সেইটো সৰুৱে হওক নাইবা ডাঙৰেই হওক, নহয়নে? আজি মই বনালোঁ চেৱে পোলাও। এনেকুৱা এটা বস্তু সদায় বনাবলৈ বিচাৰোঁ যিটো বস্তু হেল্থৰ কাৰণেও উপকাৰী হয় আৰু লগতে খাবলৈকো ভাল হয়। তাৰ বাবে চেৱেইখিনি অলপমান বইল কৰি ল'লোঁ আৰু আনফালে এটা কেৰাহীত দি ল'লোঁ অলিভ অইল আৰু লগতে দিছোঁ কাজুকেইটা মই অকণমান গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'লোঁ আৰু তাৰ পাছতে এয়া ভাজি ল'লোঁ বাদামখিনিও মই ভাজি পেলাই ধুনীয়াকৈ উঠাই ল'লোঁ। এতিয়া ৰখি যোৱা তেলখিনিতে দিলোঁ অকণমান সৰিয়হ আৰু সৰিয়হখিনি ফুটি অহাৰ লগে লগে দিলোঁ পিঁয়াজখিনি মই অলপমান সময় ভাজি ল'লোঁ, বেছি কাৰাকৈ ভাজি নিদিওঁ, বাছ অকণমান সময় ভাজি ল'লেই হ'ল কোমলি যোৱাকৈ পিঁয়াজখিনি। আৰু লগতে দিলোঁ গাজৰখিনি দিওঁ ভাজি ল'লোঁ আৰু তাৰ পাছতেই দিম বন্ধাকবি। মুঠতে যি য'ত চব্জি আছে সকলোখিনি ইয়াতে ব্যৱহাৰ কৰিব পাৰে। মোৰ তাত যিহেতুকে গাজৰ আৰু বন্ধাকবি এইখিনি আছিলে তাকে মই দি দিলোঁ। যি কি নহওক গোটেইখিনি দি ভালদৰে মিলাই ল'লোঁ আৰু এতিয়া মই ইয়াতে দিলোঁ জোখ অনুসাৰে নিমখখিনি দিওঁ আকৌ ভালদৰে মিলাই ল'লোঁ। এতিয়া মই যিখিনি চেৱে বইল কৰি ৰাখিছিলোঁ, বইল কৰি ৰখা চেৱেইখিনি দি দিলোঁ। চেৱেইখিনি দি পেলাই ওপৰ তল কৰি পেলাই ধুনীয়াকৈ মিলাই ল'লোঁ। মিলাই লোৱাৰ পাছতে এতিয়া মই ইয়াতে এড কৰিলোঁ ভাজি ৰখা বাদাম আৰু কাজুখিনি আৰু লগতে দিলোঁ মেগী মছলা সোৱাদৰ বাবে। মেগী মছলাখিনি দিওঁ ভালদৰে লৰাই ল'লোঁ, মানে গোটেইখিনি ভালদৰে মিলাই ল'লোঁ আৰু একদম লাষ্টতে দিলোঁ 2 চামুচ ঘিটো যিহেতুকে গুড ফেট হয় সেয়েহে ঘিখিনি দিওঁ আকৌ ভালদৰে মিলাই ল'লোঁ। ইতিমধ্যে আমাৰ এয়া চেৱে পোলাও ৰেডি হৈ গ'ল। খুবেই এটা সুন্দৰ ৰেচিপি নহয়নে? আৰু লগতে কিন্তু খাবলৈ সোৱাদৰ উপৰিও হেল্থৰ কাৰণেও উপকাৰী। এনেদৰে যদি খোৱা নাই এবাৰ বনাই খাবলৈ নাপাহৰিব আৰু লগতে ঘৰত থকা বাচ্ছাকো বনাই দিবচোন, সিহঁতেও কিন্তু একদম সুন্দৰকৈ খাই উঠিব। ঠিক আছে, তেনেহ'লে আজিলৈ আহোঁ। আজি মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব। যদি ভাল লাগিলে এটা লাইক আৰু কমেণ্ট কৰি দিব। আপোনালোকৰ এটা কমেণ্টে মোক আগলৈ আগুৱাই যোৱাৰ উৎসাহটো জগাই তোলে। থেংক ইউ, বাই বাই।